নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। চ' বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত অসমৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। হয় বন্ধু বান্ধৱীসকল, অসম চৰকাৰে যি আমাক 4000টা স্বাস্থ্য বিভাগৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট মুকলি কৰি দিছিলে, সেইকেইটা পদৰ বৰ্তমান ৰিটেন টেষ্টৰ এক্সাম ডেটটো আপোনালোকৰ আহি পৰিছে। চ' বন্ধু বান্ধৱীসকল, যিটো ডেট আপোনালোকে উল্লেখ কৰি দিছে মে' মাহতে, আৰু এই মে' মাহৰ কোন তাৰিখে এই পৰীক্ষাটো অনুষ্ঠিত হ'ব সবিশেষটো আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিম। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, অলপো স্কিপ নকৰিব। তাৰোপৰি যদি আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি কাষতে অহা ঘণ্টা বেলটো বজাই ৰাখিব, যাতে আমি দিয়া প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোকে আগত আপোনালোকে দেখিবলৈ পায়। চ' বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো পলম নকৰি ব'লক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' বন্ধু বান্ধৱীসকল, আমি ইয়াতে এখন নটিচ পাইছোঁ, যিখন নটিচ আপোনালোকৰ 11 এপ্ৰিল তাৰিখে আহিছিলে, আৰু এই আপোনালোকৰ নটিচখন অফিচ অফ দ্য ডেপুটি কমিশনাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আহিছে, যিটো হেল্থ ব্ৰাঞ্চৰ হয়। আৰু যিখিনি কলেজ বা স্কুল আপোনালোকৰ স্বাস্থ্য বিভাগৰ পদবিলাক খালী হৈছে, তেওঁলোকৰ প্ৰিন্সিপাল বা হেডমাষ্টাৰলৈ এই নটিচখন আহিছে। আৰু ইয়াতে উল্লেখ কৰিছে ছাবজেক্ট হিচাপে এক্সামিনেশ্যন ফৰ ৰিক্ৰুইটমেণ্ট অফ গ্ৰেড 3 কেণ্ডিডেটছ ফৰ টেকনিকেল এণ্ড নন টেকনিকেল এণ্ড গ্ৰেড 4 পোষ্ট আণ্ডাৰ হেল্থ ডিপাৰ্টমেণ্ট। অৰ্থাৎ যিখিনি আপোনালোকৰ হেল্থ ডিপাৰ্টমেণ্টৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট আছিলে, তাৰে আপোনালোকৰ এক্সামিনেশ্যনৰ কাৰণে ইয়াতে আপোনালোকৰ এই নটিচটো আহিছে। আৰু ইয়াতে উল্লেখ কৰিছে যে, ছাৰ মেডাম, I would like to inform you that the written examination for recruitment of grade 3 candidates for technical and non-technical and grade 4 posts under health department will be held 15 May 2022. এটা উল্লেখ কৰিছে যে যিখিনি আমাৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট উল্লেখ কৰিছে, তাৰে যিখিনি আপোনালোকৰ এক্সাম ডেট আপোনালোকৰ 15 মে' তাৰিখে উল্লেখ কৰি দিছে, অৰ্থাৎ 15 মে' তাৰিখে আপোনালোকৰ এইখিনি পোষ্টৰ কাৰণে এক্সামটো হ'ব। আৰু এই নটিচটো আপোনালোকৰ প্ৰত্যেকখন স্কুল বা কলেজৰ কাৰণে আপোনালোকৰ এই নটিচটো আহিছে, আৰু যিটো নটিচ তেওঁলোকৰ প্ৰিন্সিপাল বা হেডমাষ্টাৰে পাইছে। চ' বন্ধু বান্ধৱীসকল, এই তথ্যটো কিমান দূৰ সত্য হয় আপোনালোকে মে' 15 তাৰিখে গম পাই যাব, অৰ্থাৎ আপোনালোকৰ 15 তাৰিখে আপোনালোকৰ ৰিটেন এক্সাম হোৱাটো পূৰা ফাইনেল হৈ পৰিছে। লগতে বন্ধু বান্ধৱীসকল, ইয়াৰ আগতে আপোনালোকৰ এক্সাম দিবৰ কাৰণে হয়তো এডমিট কাৰ্ডখন নিশ্চয় লাগিব। চ' বন্ধু বান্ধৱীসকল, তাৰ কাৰণে হয়তো এইকেইদিনৰ ভিতৰত নটিচ আহিব পাৰে যে আপোনালোকৰ এডমিট কাৰ্ডখন কেতিয়া ডাউনলোড হ'ব। মুঠতে আপোনালোকে এটা কথা উল্লেখ কৰক যে আপোনালোকৰ যিটো গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ এক্সাম হ'ব, এক্সামটো আপোনালোকৰ 15 মে' তাৰিখে অনুষ্ঠিত হ'বই। চ' বন্ধু বান্ধৱীসকল, ইয়াৰ উপৰি আমি যেতিয়া ইয়াৰ কাৰণে এডমিট কাৰ্ড মুকলি হ'ব, তেতিয়া আপোনালোকৰ কাৰণে নতুন ভিডিঅ' লৈ আহিম। চ' তাৰ কাৰণে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে অহা ঘণ্টা বেলটো বজাই ৰাখিব। চ' বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো এইখিনি তথ্য আছিলে সৰু সুৰা। চ' ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, লগতে আপোনালোকে বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰি দিব। চ' বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম।